মাজাখিলি খাদাজনত এতিয়া বন্য হস্তি মুক্ত বিচরণ কৰিছে আৰু ইয়াতে এজাক বৃহৎ বন্য হস্তি যাকে মুক্ত বিচরণ কৰা যি দৃশ্য হেয়া কেমেৰাত বন্দী হৈছে আৰু মোৰ সহযোগী সেই দৃশ্য আপোনালোকক দেখুৱাব প্ৰত্যক্ষ কৰাব কি ধৰণে গোৱালপাৰা জিলাখনৰ বিভিন্ন প্ৰান্তত এতিয়া হাতী মানুহৰ জীৱন সংঘাত হেয়া দিনক দিনে ভয়াবহ ৰূপ ধাৰণ কৰিছে ক'ৰবাত নহয় ক'ৰবাত হাতীৰ আক্ৰমণত লোক মানুহৰ মৃত্যু হৈছে তাত একেধৰণে আচলতে দুষ্কৃতিকাৰীয়ে একাংশ হাতীকো হত্যা কৰিছে তাৰ পিছতে ঘৰ দুৱাৰসমূহ ভাঙি তছনছ কৰি থৈ গৈছে সকলোবোৰ শেষ কৰি থৈ গৈছে আৰু এনেকুৱা ক্ষেত্ৰত এতিয়া দেখিবলৈ পোৱা গৈছে খাদাজান গাঁৱত এনেধৰণে এজাক বৃহৎ বন্য হস্তি যাকে মুক্ত বিচৰণ কৰিছে ৰাইজ আতংকিত হৈ পৰিছে আৰু বিভিন্ন প্ৰান্তৰ পৰা এই হাতীক চাব কাৰণে এই হাতীৰ জাকটোক চাব কাৰণে ইয়াতে বিভিন্ন ঠাইৰ পৰা লোকসকল আহি সমবেত হোৱা দেখিবলৈ পাইছোঁ আমি আৰু মোৰ সহযোগে সেই দৃশ্যসমূহ আপোনালোকক দেখুৱাই আছে কি ধৰণে আচলতে ইয়াতে বন্য হস্তি এটা বৃহৎ জাক প্ৰায় 25-30 জনীয়া এটা হাতীৰ জাক ইয়াতে অৱস্থান গ্ৰহণ কৰিছে আৰু কিছু সময় পিছতে এই হাতীৰ জাকটো ইয়াৰ পৰা ওলাই ধাননি পথাৰত যাব আৰু তাৰ কাৰণে এনেধৰণে এতিয়া দেখিবলৈ পাইছে হাতী জাকটো বনাঞ্চলত প্ৰৱেশ কৰাৰ প্ৰাক মুহূৰ্তত এনেধৰণে এখন ৰাবাৰ বাগানত অৱস্থান গ্ৰহণ কৰিছে আৰু বনাঞ্চলৰ পৰা ওলাই অহা এনেধৰণে শুনিবলৈ পাইছে আপোনালোকে কি ধৰণৰ আচলতে এক পৰিৱেশ হৈছে যিকোনো মুহূৰ্ততে এক সংঘাত সৃষ্টি হ'ব পাৰে মানুহৰ সৈতে এটা সংঘাত সৃষ্টি হ'ব পাৰে আৰু সেয়া আচলতে পৰিৱেশ মোৰ সতীৰ্থই দেখুৱাই আছে এইসমূহ দৃশ্য হৈছে এনেধৰণে এতিয়া দুণ্ডৈ নিকটৱৰ্তী কেইবাখনো গাঁৱত এনেধৰণে হাতী মানুহৰ যিখন সংঘাত যি ছবি অধিক ভয়াৱহ হোৱা দেখিবলৈ পাইছোঁ আমি আৰু এনেধৰণে প্ৰতিটো দিনেই প্ৰতিটো নিশাই বন্য হস্তিৰ সন্ত্ৰাস চলিছে দুণ্ডৈ পাৰ্শ্বৱৰ্তী যিমানবোৰ গাঁও আছে সকলো গাঁৱতে আচলতে এতিয়া হাতী বনাঞ্চল নহয় জনাঞ্চলত থকা হৈছে আৰু দেখিবলৈ পাইছোঁ এনেধৰণে হাতী যিবিলাক যাক এতিয়া আহা দেখিবলৈ আগতেতো এইপিনে আছিলে আজি যোৱাকালিৰ পৰা ইয়াতে খাপ পাতি গৈছে এতিয়ালৈকে বহুত খেতিয়কৰ ক্ষতিগ্ৰস্ত কৰি আমি জনোৱাৰ পিছতো এতিয়াও মানে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা একো ইয়ালৈ অহা নাই সেয়েহে আমি ৰাইজ গোটেইখিনি ৰক্ষণাবেক্ষণৰ কাৰণে আমি অলপ আগবাঢ়ি আহিছোঁ মানে আমি জনোৱাৰ পিছতো এতিয়ালৈকে ডিপাৰ্টমেণ্টলৈ এতিয়াও ইয়াতে কোনো হেৰি লোৱা নাই এতিয়ালৈকে বন বিভাগৰ লোক কোনো উপস্থিত হোৱা নাই আৰু ৰাইজৰ পৰা মাত্ৰ 100 মিটাৰ দূৰত্বত অৱস্থান কৰিছে বৃহৎ বন্য হস্তিৰ জাকটোৱে কিন্তু বন বিভাগৰ এজনো কৰ্মী ইয়াতে আহি উপস্থিত হোৱা আমি দেখিবলৈ পোৱা নাই যিকোনো মুহূৰ্ততে অঘটন সংঘটিত হ'ব পাৰে যিকোনো মুহূৰ্ততে অঘটন সংঘটিব পাৰে কিন্তু বন কেনেকৈ হাতী জাকটো খেদি আহি আছে মানুহক আপুনি নিজে দেখিছে অলপ পিছত আন্ধাৰলৈ কি হয় আপোনালোকে নিজে গম পায় আপুনি আমাৰ লগত লাগিয়ে থাকে বৰ্তমান এতিয়ালৈ অহা নাই মানুহ কোনো নাই বন বিভাগৰ মানুহ কোনো নাই আৰু এনেধৰণে এতিয়া হাতী মানুহৰ যিখন সংঘাত যিখন ছবি অধিক ভয়াৱহ হোৱা দেখিবলৈ পাইছোঁ দুণ্ডৈ নিকটৱৰ্তী অঞ্চলত পাছত খেতি পথাৰত ধান খাই থাকোঁতে আমি অলপ খেতি পথাৰত ধান খোৱাৰ কাৰণে অলপ হাকা দিলোঁ উঠিল উঠি গৈ পেলাই পাণ্ডা গুৰু আছিল ৰুচিহঁতে তাৰপাছত সেনেকৈ দুটা গুৰু একেলগে লগে মাৰা গ'ল মাৰিছে তাৰমানে একে বহুত চুকিছে তাতো বহুত টেষ্ট টেষ্ট সেনেকুৱাকৈ ওলাইছে এতিয়া এই ধুনুভা অঞ্চলত হাতীৰ সন্তাটো বহুত দিনৰ পৰাই চলি আছে আৰু এটাতো একে কণ্টিনিউ আমাৰ ধুনুভা বাসিন্দাত একে পোহনীয়া হিচাপতে হিচাপত বুলিও অসুবিধা নহয় আৰু 7টা আছে 7টাতো অলপ বেলেগ ছাইডত আছে এই এটাটোতো এইখনতে একে সন্তাক চলাই থাকে তাৰমানে সদায় থাকে আৰু যোৱাকালিও এই কাঠিয়াপাৰা এইখনত আছিল আৰু আজি আহি ইয়াতে অলপ আগতে সেনেকুৱা ঘটনা হৈছে তাৰমানে ক'ৰ আছিল গুৰুকেইটা ধুনুভাৰ ধুনুভাৰ ধুনুভাৰে বান্ধাই বান্ধি থোৱা আছিল পিছত ৰচিটো মানে চিঙাব নোৱাৰিল তাৰ কাৰণে সেনেকুৱাকৈ হাতীয়ে বহুত হেৰি কৰিছে তাৰমানে যোনখিনি ঠাইত মাৰিছে বহুত ঠাইখিনি একেবাৰে পূৰা হেৰি হৈছে এয়া বন্ধনিক আছে চাফা হৈছে বহুত হেৰি কৰিছিল কিজানি বাচিবৰ কাৰণে বেয়া লাগিল জাষ্ট অলপ ঘটনাটো এতিয়া কোনফালে আছে হাতী এতিয়া ইখনতে আছে সিফালে অলপ ছাইডত জংঘলৰ ছাইডত জংঘলৰ ছাইডত আৰু কিছুমান মানুহ অলপ আশে পাশে আছে এনেকুৱাকৈ হাতীৰ অলপ পিছে পিছে এনেকুৱাকৈ অলপ চাই আছে কোনফালে গৈছে কোনফালে যোৱা নাই ধান খাব নামিছিল ধান খাব নামিছিল এতিয়া অহাৰ সম্ভাৱনা আছে নেকি আছে আছে নিশ্চয় আহিব ইয়াত আমি থকাৰ কাৰণেহে অলপ উঠি গ'ল নহ'লে থাকিলোঁ এতিয়ালৈকে আৰু আমি চাই থাকোঁতে আৰু বাহিৰা মানুহ আহিল ৰাস্তাৰ কাষত এনেকুৱাকৈ আমি অলপ
উঠাই দিয়া নিচিনা হল ইয়াৰ পৰা